হ্যালো নমস্কার অ্যান্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল অমর ব্লগ। আমার গাঁট কি পরিস্থিতি আছে আপনাকে দেখাও দেখো। এই আমার গাঁট পরিস্থিতি স্যার হয় বানপানি, আমার গাঁট বানপানি হয়েছে। ভিডিওটো লাইক শেয়ার সাবস্ক্রাইবটো করে দিব, তাতে সব মানুহ মোৰ ভিডিওটো চাব পাৰে। মানুহবোৰে কিছুমান মানুহ মাছ মাৰি আছে আমাৰ ঘৰ পাব। আৰু পানী আগত মই জনামতে মাথৰি পানী তাৰমানে আৰ পাৰ হৈ গৈছে। সেই হিচাপে আমাৰ ঘৰ কি পানী ধোৱা লোক পানী এইটো চাই থাকো, বানপানী ইটো চাই থাকো। এই মুঠা মজা এই মানুহবোৰে মাছ মাৰি আছে আগত মাহত চাই থাকো। এই বানপানী বুঢ়া চাওক নহয় আমাৰ ঘৰ চালেনে বানপানী আমাৰ কালি মানে ঘৰত উঠিব পাৰে পুৰা মেটেকাৰে ভৰ্তি। চাই থাকক যিটো পেলাইছোঁ। আৰু মানুহবোৰ আমাৰ ইয়াত তিনিটা খালো আছে ডাঙৰ ডাঙৰ পুৰা বানপানী। চাই থাকক ভিডিঅ' ইমানেই কোম্পানী আছে চাই থাকক দেই পুৰা পুৰা তলেৰে পানী যায় আছে তলেৰে মাটিৰ তলেৰে এই আগত পানী ভৰি আছে এই আগত পানী যায় আছে পানী আৰ পাৰ হৈ আছে। আমি পাহৰি আমি পাৰ হৈ যাব নোৱাৰোঁ ৰিক্স হয়নে। মই ইয়াৰ পৰাই দেখাই আছোঁ ভিডিঅ'টো আপোনালোকক পুৰা নিজৰ পানী যোৱা যি পুৰা জোৰত যায় আছে এইবোৰ ল'ৰাবোৰ চাওকচোন যায় আছে কৈ বিকো নহয়।